উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা। উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা। উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা। উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা। উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা। উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা। উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা। উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা। উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা। উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা। উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা। উন্নয়ন বৰা প্ৰথমতে পঞ্চায়ত নিৰ্বাচনৰ টিকেট লৈ পেলাই তেওঁ নিজে জিকক, তাৰপিছত বেলেগ কথা।